একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভকতে। সিদ্ধ গ্ৰহণ কৰিবলৈ হাজাৰ হাজাৰ ভক্ত আগমন কৰিছে ভোজনাস্থলীলৈ। আৰু আহাৰসমূহ কিদৰে প্ৰস্তুতি চলিছে আমি দেখাই যাওঁ। শংকৰ সংঘৰ অধিৱেশনৰ আজি দ্বিতীয়টো দিন, আৰু দ্বিতীয়টো দিনতে আপোনালোকৰ মাজলৈ আমি আগবঢ়াই দিব লৈছোঁ হাজাৰ হাজাৰ ভক্তসকলে কিদৰে সিদ্ধ গ্ৰহণ কৰিছে আৰু সিদ্ধ কিদৰে প্ৰস্তুতি চলাইছে, কিদৰে ৰন্ধন কৰিছে, সেয়া আমি সুন্দৰভাৱে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে লৈ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ ৰূপত চাই থাকিব। এয়া যে দেখিছে আপোনালোকে এটা দুটাকৈ চৌখা, ইয়াতে সম্পূৰ্ণভাৱে আছে 308টা চৌখা। আৰু এইদৰে ৰন্ধনৰ শেষত যেতিয়া আমাৰ ভক্তসকলে যেতিয়া আহাৰ গ্ৰহণ কৰিবলৈ আহে, এনেদৰে ঠেলাত ভৰ্তি কৰি লৈ এইদৰে তেখেতলোকে সিদ্ধ দিবলৈ এনেকৈ লৈ যায়। আপোনালোকে চাওক, প্ৰিয় দৰ্শক, আপোনালোকৰ জানিবলৈ মন যায় চাগে ইমান লাখ লাখ ভক্তসকলক কিদৰে এইকেইজন ৰান্ধনীয়ে কিদৰে সিজাই তেখেতলোকক আহাৰ গ্ৰহণ কৰাইছে। কিন্তু আপোনালোকক আমি জনাব বিচাৰোঁ, প্ৰতিজন ব্যক্তিৰ বেলেগ বেলেগ পাল আছে। তেওঁলোকে এটা চৌখাত এবাৰ বনোৱাৰ পাছত আকৌ বেলেগ এজনৰ তাত দায়িত্ব আছে। ঠিক এইদৰেই তেখেতলোকে আহাৰ গ্ৰহণ কৰি ভক্তসকলৰ সিদ্ধ গ্ৰহণ কৰাই আহিছে আৰু খুব সুন্দৰভাৱে তেখেতলোকে নিজৰ নিজৰ দায়িত্বসমূহ পালন কৰি এইদৰে সুচাৰুৰূপে প্ৰতিটো দায়িত্ব তেওঁলোকে পালন কৰিছে। আৰু শংকৰ এই বিশাল প্ৰস্তুতিৰ যি ব্যৱস্থা, তাক সঁচাকৈ শলাগিবলগীয়া। এয়া চাওক, তেখেতলোকে আচলতে ডিছপ'জেল বা গিলাচ বা বটলত তেওঁলোকে দিয়া নাই, তেওঁলোকে পেকেটিং কৰিছে পানী। আৰু এইদৰে প্ৰতিজন ভক্তক তেখেতলোকে পানী এইদৰে দিবলৈ তেওঁলোকে প্ৰস্তুতি চলাইছে। আৰু চাওক, সুন্দৰ ৰূপত লৈ গৈছে ঠেলাখনত। হয়তো ভিতৰ ভাগৰ বহুখিনিয়ে দেখা নাই, আৰু এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক আমি দেখাবলৈ চেষ্টা কৰিছোঁ। ভিতৰ ভাগত এনেকেই আইসকলে আহি খুব সুন্দৰভাৱে আহাৰ গ্ৰহণ কৰিবলৈ যিসমূহ সামগ্ৰী, শাক পাচলি, তেখেতলোকে খুব সুন্দৰভাৱে ইয়াত এইখিনি কাম চলাই আছে। আৰু শাক পাচলি দিয়াৰ মাজতে তেখেতলোকে দিহানাম কিদৰে পৰিৱেশন কৰিলে তাক আপোনালোকে প্ৰথমতে চাই লওক। প্ৰিয় দৰ্শক, আপোনালোকক আমি প্ৰতিটো দিশ, প্ৰতিটো কোণা এনেকৈ দেখাই আছোঁ, আৰু ইয়াৰ মাজতে আপোনালোকক আমি দেখাবলৈ যত্ন কৰিছোঁ যাতে এই বাপসকলে কিদৰে খৰিসমূহ নি আহাৰ গ্ৰহণ কৰিবলৈ, আহাৰ ৰন্ধন কৰিবলৈ তেওঁলোকে সুবিধা প্ৰদান কৰিছে। আৰু এইদৰে চাওক আপোনালোকে কি ডিচিপ্লিনভাৱে, আচলতে শৃংখলাবদ্ধতাৰে প্ৰতিটো কাম তেওঁলোকে চলাই নিছে। আৰু এইদৰে সকলোকে সা সুবিধাবিলাক সকলোৱে নিজৰ নিজৰ কৰ্ম কৰি গৈছে। এইদৰে আপোনালোকক আমি ভিডিঅ'সমূহ আগবঢ়াই যাওঁ আৰু আমাৰ এই ভিডিঅ'সমূহত আপোনালোকে সহায় জনাব বুলি আশা ৰাখি কোৱা হৈছে।
Hey!